মই আসলে বেলেগ এটা কথাই কব খুজিছিল এই ঘরটুত বা তাইর নিজের রুমটুত যিনি যেনেকে কমফর্টেবলি থাকে মই ভাবু যে অনলে অন্তত নিজের কোঠাটুত তাইক সেইখিনি কমফর্ট প্রভাইড করব লাগিব আরম্ভণিৰ পৰা আমি এই বিয়াখনত আপত্তি যে কৰিছিলোঁ সেই কথাটোতো সি জানে আৰু এতিয়া যদি আমি এইবোৰ কথা কওঁ তেতিয়াহ'লে সি ভাবিব যে তাৰ বিয়াখন ভাঙিবলৈ আমি এইবোৰ কথা কৈছোঁ তেনেহ'লে কি চকু কাণ বন্ধ কৰি থাকিব নেকি উপায়টো নাই যি হৈ আছে তাক হ'বলৈ দিয়া আচ্ছা মই বাৰু কি ভুল কথাটো ক'লোঁ যিকোনো বাপেকেই নিজৰ ছোৱালীজনীক এঘৰলৈ উলিয়াই দিয়াৰ আগতে ছোৱালীজনীক কলে উলিয়াই দিছে তাই তাত সুখেৰে থকা পৰিৱেশ এটা আছেনে নাই এইবোৰ কথা এবাৰ ভালকৈ খুটিয়াই চাবই সেইবুলি কাৰোবাৰ অন্তৰত আঘাত কৰি কাৰোবাৰ আত্মসন্মানক লগাকৈ কথা কোৱাটো উচিত হৈছে জানো অনল তুমি পাপাক জিনি তেওঁ একো ভুল কৰা নাই অনলে মাত্ৰ মোক এটা প্ৰশ্ন কৰোঁতে তুমি বেয়া পাইছা কিন্তু সেইদিনা যিজন মানুহ আমাৰ ঘৰলৈ আহি মোক বেয়া পাই গ'ল তেওঁ অনলৰ দেউতাক থেংক ইউ আংকল থেংক ইউ কিহৰ বাবে আপুনি যে মোৰ কথাবোৰ বুজি পাইছে সেইবাবে আৰে কিয় নুবুজিম তোমাৰ দেউতাৰে কিবা কথাত মোক বেয়া পাই গ'ল গৈ কথাটো ঘৰত উলিয়ালিগৈ আৰু সেইকাৰণে আজি তুমি মানে আংকল এনিৱে মোৰ কথাই যদি তেখেতসকলৰ অন্তৰত ক'ৰবাত আঘাত দিছে দেন আই এম চৰি নে মই তোমালোকৰ ঘৰলৈ গৈ ক্ষমা খুজিব অনল তুমি কি কোৱা আই এম ৰেডি ফৰ ডেট আংকল আপুনি এইবোৰ কি কৈছে চোৱা অনল যিনিয়ে তোমাক ভাল পায় তোমাৰ লগত তাই সংসাৰ কৰিব বিচাৰে মই আপত্তি কৰা নাই তাই মেচিউৰ ছোৱালী তাইৰ ইচ্ছাক মই সমৰ্থন কৰিছোঁ সেইকাৰণেতো তুমি পাপাৰ সন্মুখত আহি এনেকৈ কথা ক'ব পাৰিছা আরে মোৰ সন্মুখত কথা ক'ব নোৱাৰিবলৈ মইতো ইমান ডাঙৰ মানুহ নহয় আৰু মোৰ কাৰণে তুমি যেনেকুৱা অনলো ঠিক তেনেকুৱাই নে কি কোৱা অনল সেইটোতো হয় তোমাৰ দেউতাৰাক বেয়া পাবলৈ মানা কৰিবা কিন্তু তেওঁলোক কি কথাত বেয়া পালে দেউতাই বেয়া পোৱা নাই ভট্ট অংকুলেহে হয়তো কিবা কথাত বেয়া পাইছে ভট্টমানে তোমাৰ দেউতাৰ লগত অহা হয় তেখেত দেউতাৰ নলে গ'লে লগা বন্ধ কৈছে কৈছে মোক কৈছে শুনিছোঁ তেওঁৰ হেনো ছোৱালী এজনী আছে যিনিৰ লগত তোমাৰ বিয়া ঠিক হোৱা কথাটোত তেওঁ ভাল নাপাবও পাৰে দিয়াচোন আংকল তেখেত তেনেকুৱা মানুহ নহয় আপুনি হয়তো চোৱা মই খোলা মনৰ মানুহ মনলৈ কিবা এটা কথা আহিল কৈ দিলোঁ তুমি প্লিজ আদাৰৱাইজ নল'বা হয় মই বুজি পাইছোঁ কি বুজি পাইছা চোৱা যিনিয়ে মোক পাপা বুলি মাতে ঠিক আছে তুমি যদি মোক বুজি পালাহেঁতেন তেনেহ'লে তুমিও পাপা বুলি মাতিবলৈ ষ্টাৰ্ট কৰি দিলাহেঁতেন নে কি কোৱা হা শুনিলা নহয় পাপাই কি ক'লে মই কৈছিলোঁ নাই তোমাক অ ভট্ট দেখো ও শর্মা কেনিবা যাবলৈ ওলাইছ অ এফালে যাওঁ বুলি ওলাইছিলোঁ হয় আপোনাক এটা কথা সোধো সোধক কি সুধিব বিচাৰিছে আপোনাৰতো ছোৱালী ডাঙৰেই হ'ল ডাঙৰ হ'ল মানে এম এ পাছ কৰিছেহে চাকৰি বাকৰি নাই প্ৰাইভেট স্কুল এখনত সোমাই আছে তাকে ডাঙৰ হোৱা বুলি কয় নেকি নহয় মানে এই বিয়াৰ উপযুক্ত বয়স হৈছে অৱশ্যে বিয়া দিব পৰা বয়স হৈছে ভাল ল'ৰা এটা পালেতো দিওঁৱেই মোৰ হাতত এটা ভাল ল'ৰা আছে কোননো ল'ৰা মানে এম এ পাছ ক'ত ঘৰ ঘৰ মানে মোৰ নিজৰ সম্বন্ধীয় গুৱাহাটীত আছে নিজা মাটি বাৰী কৰিলে ল'ৰাই কি কৰে অ চেল টেক্সত অফিচত কাম কৰে হে টকা পইচা বহুত হ'ল গুৱাহাটীত তিনি ঠাইমান মাটি কিনিছে বৰণি যদি মিলে আৰু ভায়েক নাই বুলি যদি অপচন্দ নকৰে এইখন বিয়া হ'ব ভায়েক নাই মানে নহয় মানে আপোনাৰ ল'ৰা নাই যে বহুতে আকৌ এইবোৰ চোৱা চিতা কৰে ডাকৰ এফাকি বচন আছে নহয় আগ চাই আনিবা গুৰি চাই দিবা তেহে পৰিণাম হাতে হাতে পাবা হে বাকী ক্ষেত্ৰত ছোৱালী অপচন্দ কৰিব নালাগে
ছোৱালীহে ল'ৰাক পচন্দ নকৰিব যেন পাইছো। ইমান ধুনীয়া উপায়। চাওক, এইমাত্ৰ আপুনি যে ক'লে ল'ৰাই বহুত টকা পইচা কৰিছে, কেইবা ঠাইতো ঘৰ মাটি কৰিছে, মোৰ ছোৱালীয়ে এইবোৰ পচন্দ নকৰে। আৰু আজিকালি প্ৰায় পেপাৰে পত্ৰই ওলাইছে যে বেছিকৈ টকা ঘটা মানুহবোৰ জেইল হাজতত সোমাইছে। এতিয়া বিয়াৰ পিছত যদি যোৱায়ো জেইল হাজতত সোমাব লগা হয়, তেতিয়া আমাৰ ছোৱালী শহুৰৰ ঘৰত আৰু আমি বাপেক মাক খাল ইয়াত তেতিয়া মৰিব লাগিব। গতিকে তাই যে পচন্দ নকৰে এইটো কথা হেৰি মই আহোঁ দিয়ক। হওক দিয়া, চৌধুৰী যে তেখেতৰ কথাবোৰে আমাক আঘাত কৰিছে বুলি বুজিছে তাতেই ভাল লাগিছে। তাতকৈ ডাঙৰ কথা কি জানা, তেওঁ হেনো পাৰ্চনেলি আহি আমাক চৰি বুলি ক'বলৈও ৰাজি আছে। সেইবোৰ আকৌ কিয় কৰিব লাগে? তেওঁ যে বুজিছে সেয়াই বহুত। নুবুজিব, আমাৰ বাবাই চাগে চৌধুৰীক বুজাই দিছে যে আমাক আঘাত কৰিলে সি সহ্য নকৰে। নহ'লে চৌধুৰী টিঙৰ পৰা নমা বিধৰ মানুহ নহয়। সেইবোৰ এতিয়া বাদ দিয়া, এতিয়া তোমালোকৰ ফালৰ পৰা দৰাঘৰ চাবলৈ তেওঁলোকক এবাৰ নিমন্ত্ৰণ কৰা। তেওঁলোককো দিনবাৰ চাই মই নিমন্ত্ৰণ জনাম। পিছে মই তোমাকো কৈ দিছোঁ, সেইদিনা তুমি কিন্তু একো প্ৰগ্ৰেম নাৰাখিবা। আমি থকাটো হ'ব দিয়াচোন, প্ৰচেছবোৰ কিন্তু বৰ বেছি দীঘলীয়া কৰিব নালাগে। দুয়ো ঘৰৰ সুবিধা অসুবিধাবোৰ চাই সোনকালে দিনবাৰ ঠিক কৰিব লাগিব। এৰা, ঠিক কৈছে, ময়ো প্ৰচেছটো বেছি দীঘলীয়া কৰিব খোজা নাই। শুভেচ্ছ শীঘ্ৰম নেকি কোৱা? ঠিক কৈছা, মই আহোঁ দিয়া। বাৰু যোৱা। বহুত কথা শুনালা, আৰু কি ক'বা বাবা? আমি মাজনীক তোমালৈ দিবলৈ বিচাৰিছিলোঁ সঁচা, কিন্তু সেয়াতো তোমাৰ দেউতাই তাইক বোৱাৰী হিচাপে পাবলৈ আশা কৰিছিল, সেইকাৰণেহে। কাৰণ দেউতাই ভট্ট আংকুলক অন্ধৰ দৰে বিশ্বাস কৰে, আৰু আমাৰ এখেতেও তোমাৰ দেউতাৰ কম বিশ্বাস নকৰে। কিন্তু সেইবোৰৰ মাজলৈ মোৰ জীৱনটো টানিব নালাগিছিল। কিন্তু তোমাকতো তোমাৰ মতে কৰিবলৈ দেউতাৰে সন্মতি দিছে। সেইকাৰণে কৈছো, দেউতাক কথা লগাই লগাই দেউতাৰ মনটো সলনি কৰিব নালাগে। কি কোনে কথা লগাইছে আৰু কি কথা লগাইছে এইবোৰ কথা মই বিশ্লেষণ কৰিব নিবিচাৰোঁ। কিন্তু কথা হ'ল, মোৰ বিয়াখনক লৈ ভট্ট আংকুলে চিন্তা কৰিব নালাগে। এইবোৰ কথাৰ পৰা তেখেত অলপ আঁতৰি থাকিলেই আমাৰ সকলোৰে বাবে মংগল। তাৰমানে তুমি ক'ব খুজিছা তোমাৰ বিয়াখনলৈ আমি যাব নালাগে? সেয়াইতো, মই সেইটো ক'ব বিচৰা নাই, মাত্ৰ বিয়ালৈ গ'লেই হ'ল। নাযাওঁ, বিয়ালৈ নাযাওঁ, এখেতো নাযায়। সেইটো আপোনালোকৰ কথা। এখেতক ইমানকৈ কৈছিলোঁ, বোলো বেলেগৰ কথাত মোৰ ক্ষমাব নালাগে। নাই, নুশুনিলে, বোলো তাই মোকহে গালি দিলে। পিছে এটা কথা বাবা, তোমাৰ বিয়ালৈ যোৱাৰ কথাটো পিছত হ'ব, আগতে তোমালোকে আমাক নিমন্ত্ৰণ কৰিব নালাগিব জানো? নালাগে বাবা, তোমালোক কোনো নাহিবা, আৰু তোমাৰ দেউতাৰকো আহিবলৈ নিদিবা, নহ'লে মাজনীয়ে কি কি কৰিব, অপমান কৰিব? নকৰে, কাৰণ তাইক অভদ্ৰামী কৰিবলৈ আমি নিশিকালোঁ, আৰু তাই আমাৰ সংস্কাৰ মানি চলিবলৈ জানে। মই বুজিছোঁ এখেতে মনত কিমান দুখ পাইছে। আচলতে মই আজি আশা কৰিয়ে আহিছোঁ যে তোমালোকে মোক কথা শুনোৱা, অন্ততঃ তেতিয়াহে মই মনত অকণমান শান্তি পাম। কিন্তু তুমি ভদ্ৰ, মই তোমাক হাত জোৰ কৰি কৈছোঁ, তুমি মোৰ লগত সম্পৰ্ক ছিঙি নেপেলা। এই তুমিও পগলামিখন নকৰিবাচোন। কথা শুনাই থৈ গ'ল। শুনাওক দিয়া, আজি তেওঁলোকৰ দিন, ভগৱানে কৰিলে আমাৰো দিন আহিব, আৰু সেইদিনা আমি শুনাম। ইমান কণ আছিল সি। গোস্বামীয়ে কৈছিল ভাল নাম এটা দিয়াচোন, মই কৈছিলোঁ অনল। অনল
মানে জুই, জুই পবিত্রতার প্রতীক। জুইৰ আপোন পৰ নাই দেউতা, আগত যি আহে তাকে ভস্ম কৰি যায়। সেইফালৰ পৰা চালে জুই বিশ্বাসঘাতকহে। হেৰা, আমাৰ এই চিনাত ভুল হ'ল নেকি? তুমি হয়তো চিতাগ্নিকে হোমাগ্নি বুলি ভুল কৰিলা দেউতা, এতিয়া আৰু দুখ কৰি নাথাকিবা। তথাপিও দুখ লাগে মাজনী, সি আমাক এনেকৈ কথা শুনাই গ'ল বুলি গম পালে গোস্বামীয়ে কি কৰিব তাকে ভাবিহে মোৰ চিন্তা হৈছে। দেউতা, মনো আৰু কি ক'ম, এই গোটেই কথাটোৰ বাবে মই বৰ লাজ পাইছোঁ, আৰু তাৰ হৈ মই তোমালোকৰ ওচৰত ক্ষমা খুজিছোঁ। এই গোস্বামী, কি কোৱাহে, মই এইবোৰ কথা ধৰি থকা নাই নহয়। কথাটো ঠিক, এৰি দিব পৰাও নহয়। কিন্তু কি কথা কৈ আছা তুমি? গোস্বামীৰ ল'ৰাইহে কৈছে, ধৰি লোৱা আমাৰ মাজনীয়ে কৈছে। এখেতৰ ল'ৰাই কোৱা কাৰণেতো লাগিছে। মোৰ সন্মুখত আহি মোৰ মানুহজনক যিহকে পায় তিহকে কৈছে, আৰু মই সেইবোৰ কথা পাহৰি যাম? হ'ব নোৱাৰে। কৈছো নহয় মনে মনে থাকা, তুমি আমাৰ মাজত নোসোমাবা। আপুনি ক'ব আমাৰ বন্ধুৰ মাজত নোসোমাবা, এখেতৰ ল'ৰাই ক'ব তেওঁলোকৰ ঘৰুৱা কথাৰ মাজত নোসোমাব। আপোনালোকে মোৰ আৰু মাজনীৰ সীমাটোও বান্ধি দিয়ক, আমি ক'ত আৰু কিমানলৈকে সোমাব পাৰিম। তুমি তাৰমানে মোৰ কথা নুশুনা? ভট্ট, ক'বলৈ দিয়া, একেতক ক'বলৈ দিয়া। মই বুজিছোঁ একেতে মনত কিমান দুখ পাইছে। আচলতে মই আজি আশা কৰিয়ে আহিছোঁ যে তোমালোকে মোক কথা শুনোৱা, অন্ততঃ তেতিয়াহে মই মনত অকণমান শান্তি পাম। কিন্তু তুমি ভট্ট, মই তোমাক হাতযোৰ কৰি কৈছোঁ, তুমি মোৰ লগত সম্পৰ্ক ছিঙি নেপেলাবা। এ, তুমিও পগলামীখন নকৰিবাচোন, এৰা যোৱাচোন চাহ দুকাপ কৰি আনাগৈ। কাৰ কাৰণে? এখেতৰ কাৰণে। কিন্তু এখেতৰ ল'ৰাইটো আমাক কৈ থৈ গৈছে, তেওঁলোকৰ পৰিয়ালৰ কোনেও বোলে আমাৰ ঘৰত পানী এটোপো নাখায়। মই খাম, মই ঘৰতো একো খাই অহা নাই। যাওকচোন, মোৰ কাৰণে চাহ একাপ কৰি লৈ আহক। এতিয়া চাহ খুৱাম, পিছত আহি আকৌ পুতেকে। তুমি গ'লানে? সব কথা ক'লে বেয়া হয়, ইমান ঠেকিছে মানুহজনে তথাপিও নিশিকিলে। তুমি বেয়া নাপাবা গোস্বামী, এওঁ আচলতে মই একো বেয়া পোৱা নাই, আৰু তেখেতে একো ভুলো কৰা নাই। তেখেতৰ খং উঠাটো স্বাভাৱিক, কিন্তু তুমি যে মোক বেয়া পোৱা নাই সেইটোহে মোৰ কাৰণে বৰ ডাঙৰ কথা। সঁচা কথা ক'বলৈ হ'লে মোৰো বৰ বেয়া লাগিছে গোস্বামী, সেয়েহে ভাবিছোঁ মই আৰু এইকেইদিন তোমালোকৰ তালৈ নাযাওঁ। তাৰমানে তুমিও মোক ভুল নুবুজিবা গোস্বামী, মই এইকেইদিনৰ কথাহে কৈছোঁ। তোমাৰ দেউতাৰো আচলতে বৰ চিম্পল মানুহ। সেইটোতো হয়, দেউতা বৰ সহজ সৰল মানুহ। কিজানি তেখেতৰ বন্ধুৱেই তেওঁৰ সেই সৰলতাৰ সুযোগ লৈছে। দেইজি, আজিয়ে যি ক'লা আৰু কেতিয়াও এনেকৈ নক'বা, দেউতাহঁতে শুনাকতো ভুলতো নহ'বা। নহ'লে নহ'লে কি হ'ব? দেউতা, কি হ'ল, আজি অফিচলৈ যোৱা নাই নেকি? নাই নগ'লো। কিয়, গা বেয়া নেকি? গা বেয়া নহয়, মনহে বেয়া। মন বেয়া হ'বলৈ আকৌ কি হ'ল? কলেজৰ পৰা দুখেভাগৰে আহিছোঁ, যা ৰেষ্ট ল'বি, এতিয়া কথা নাপাতোঁ। কি হৈছে আগতে কোৱাচোন। কৈছোৱে দেখোন, এতিয়া কথা নাপাতোঁ বুলি? তাৰমানে তুমি মোক লৈ অসন্তুষ্ট নহয় জানো? প্ৰত্যেকজন দেউতাকে নিজৰ প্ৰতিবিম্বটো সন্তানৰ মাজত চাবলৈ বিচাৰে,
নিজৰ চিন্তা চৰ্চা স্বভাৱ আদৰ্শ সন্তানৰ মাজত দেখিবলৈ পালে মনত এক বিশেষ আনন্দ অনুভৱ কৰে। দেউতা, ময়ো আশা কৰিছিলোঁ তোৰ মাজত, মই বহুত কিবা কিবি আশা কৰিছিলোঁ। তাৰমানে মই তোমাৰ আশা ভংগ কৰিলোঁ আৰু জিনিৰ লগত থকা মোৰ সম্পৰ্কটো বাবেই তোমাৰ আশা ভংগ নহ'ল। পৰোক্ষভাৱে হ'লেও এইটো তাৰেই প্ৰভাৱ। ভক্তান ক'লে নিশ্চয় আৰু কিবা বাবা, ভক্তক তই এইবোৰৰ মাজলৈ নাটানিবি। দেউতা, ভক্তৰ বিষয়ে তই কিমান জান? সি মোৰ বাল্য বন্ধু। মই আজিও এসবাৰ স্বীকাৰ কৰিম যে বিদ্যা বুদ্ধি প্ৰতিভা একোহতে মই ভক্তক চেৰ পেলাব পৰা নাছিলোঁ। বেচাৰ ভাগ্য বেয়া আছিল, পঢ়া সম্পূৰ্ণ কৰিব নোৱাৰিলে আৰু পৰিয়ালৰ দায়িত্ব ল'ব লগা হোৱাত পঢ়া আধাতে শেষ কৰি চাকৰিত সোমাল প্ৰাইমেৰী স্কুলৰ টিচাৰ। তুমি এইবোৰ জীৱনৰ মধ্যাহ্ন পাৰ কৰি আজিও আমাৰ বন্ধুত্ব আমি অক্ষুণ্ণ ৰাখিছোঁ। তোৰ আৰু মোৰ 27 বছৰীয়া সম্পৰ্ক, নাইবা তোৰ আৰু জিনিৰ 2 বছৰীয়া সম্পৰ্কৰ বাবে আমাৰ এই 50 বছৰীয়া সম্পৰ্কক আমি বিসৰ্জন দিব নোৱাৰোঁ, তই এই কথা জানি ল'বি। মই বুজিছোঁ, তুমি এই বিয়াত সন্মতি দিলেও জিনিক কেতিয়াও নিজৰ বোৱাৰী হিচাপে গ্ৰহণ কৰি ল'ব নোৱাৰা। এই বিয়া মই ভাগি পেলাম, নকৰোঁ বিয়া, জীৱনতে মই বিয়া নকৰোঁ। আৰু কিমান তই ইমোশ্যনেলি ব্লেকমেইল কৰিবি হা? ল'ৰা তুলিছোঁ, পঢ়াই শুনাই উপযুক্ত কৰি তুলিছোঁ, তোৰ জীৱন তোৰ কথা। কিন্তু মই চা, তোৰ আৰু জিনিৰ বিয়াত মই বাধ্য হৈ সন্মতি দিছোঁ। মোৰ এই আপত্তিৰ কাৰণ তই কি জান? জিনি হ'লে ঘনকান্ত দেৱচৌধুৰী নামৰ দগাবাজটোৰ ছোৱালী। তুমিতো নিৰ্মালীৰ বাবেও এইখন বিয়াত আপত্তি কৰিছা। নিৰ্মালীক মই এইখন ঘৰৰ উপযুক্ত বোৱাৰী বুলি ভাবিছিলোঁ। তাই ভক্তৰ আদৰ্শৰে ডাঙৰ হৈছোঁ, কিন্তু এতিয়া বুজিছোঁ নিৰ্মালীৰ বাবে ধৰা হ'বলৈ তোৰেই যোগ্যতা নাই। দেউতা, বহুত কথাই ক'লো, চৌধুৰী আৰু জিনিৰ কথাৰ অমৃতৰ বাতিটো গৰলো আছে নেকি চাবি? তোক মাত্ৰ মোৰ এটাই অনুৰোধ, তোৰ এই নতুন সম্পৰ্কটোৰ বাবে আমাৰ এই পুৰণি বন্ধুত্বটোক তই নষ্ট নকৰিবি। দেউতাই নাখায় নেকি? দেউতাৰে খাই গ'ল। কি, দেউতাই আজি মোক এৰি খালে? তোৰ বাবে আধা মাটি মাংস এৰি থৈ গৈছে। মই মাংসৰ বাবে সোধা নাই। তেনেহ'লে নহয় মানে দেউতাই আজি মোক এৰি খালে যে? তোকতো মাতিয়ে আছিলোঁ, তই অহা দেৰি কৰাৰ কাৰণেহে দেউতাই খাই গ'ল। মই বুজিছোঁ, দেউতাই মোক বেয়া পাই আছে। বুজিছ যে? আচলতে দেউতাই মোক মিছাতে ইমান খং কৰি আছে। সেইটো তোৰ যুক্তি। ভক্তহঁতৰ ঘৰখনত গৈ অপমান কৰাটো দেউতাই একেবাৰে সহজভাৱে ল'ব পৰা নাই। মা, মইনো কি অপমান কৰিলোঁ? তই ভক্তহঁতৰ ঘৰলৈ গৈ যিখিনি কথা কৈ আহিলি, সেইখিনি কথা নিৰ্মালীয়ে আমাক কোৱা হ'লে আমিও বৰ অপমানবোধ কৰিলোহেঁতেন। মই আচলতে তেওঁলোকক বুজাবলৈহে গৈছিলোঁ। মই নিৰ্মালীক কোনোদিনে সেই দৃষ্টিৰে চোৱা নাছিলোঁ। তেনেস্থলত নিৰ্মালীৰ চেপ্টাৰটো কেতিয়াবাই বন্ধ হ'ল। ভক্তই নিজে নিৰ্মালীৰ বদলি জিনিক এইখন ঘৰৰ বোৱাৰী কৰিবলৈ অনুৰোধ কৰিছে। মোক বিশ্বাস কৰা মা, মই ইমানখিনি কথা ক'ম বুলি যোৱা নাছিলোঁ তালৈ। মই কিন্তু খুৰীদেৱে যিখিনি কথা ক'লে মই তেনেকুৱা কৰিবলৈ বাধ্য হৈ পৰিলোঁ। আৰু মা, মই এতিয়া অনুভৱ কৰিছোঁ মই যে ভুল কৰিলোঁ। হোৱাখিনিতো হৈয়ে গ'ল, তোৰ ভুল হ'ল, ভক্তৰ অপমান হ'ল, সেইখিনি কথাকে ভাবি দেউতাই মনত বৰ কষ্ট পাইছে অ'। চাবি আগলৈ যাতে আৰু এনেকুৱা ভুল নহয়। মোৰ বুদ্ধিৰে তুমি একো ভুল কৰা নাই। নহয় জিলি, মোৰ আচলতে ভুল হৈছে। ভক্ত আংকুৰত আমাৰ বৰ আপোন মানে। তোমাৰ দেউতাৰো আচলতে বৰ চিম্পল মানে। সেইটোতো হয়, দেউতা বৰ সহজ সৰল মানুহ। কিজানি তেখেতৰ বন্ধুৱেই তেওঁৰ সেই সৰলতাৰ সুযোগ লৈছে। এই জিলি, আজিয়ে যি ক'লা আৰু কেতিয়াও এনেকৈ নক'বা, দেউতাহঁতে শুনা কোনো ভুলতো নক'বা। নহ'লে নহ'লে কি হ'ব? ভূমিকম্প হ'ব। আচ্ছা, তোমাক এটা গুড নিউজ দিবলৈ আছে। কি গুড নিউজ? মোৰ পাপাৰ এবাৰ পলিটিক্সত নামিল নহয়। হয় নেকি? অঁ, মই পিছে আগতে কথাটো শুনিছিলোঁ। এইবাৰ ইলেকশ্যনত টিকেটটো প্ৰায় কনফাৰ্ম হৈছে। ৰিয়েলি? ৰিয়েলি?
যোৱাকালি পাপাই মোক কৈছে নহয়। কি কৈছে? এবাৰ ইলেকশ্যনত টিকেটটো পালে পাপাটো জিকিবই, হয়তো মিলিছেও হ'ব। তাৰপিছত পাপাৰ বিজনেছ আমি এইটো চম্ভালিব লাগিব, আৰু তুমি তাৰপিছত কিন্তু কলেজৰ চাকৰিটো এৰি দিব লাগিব। হ'ব, এতিয়া বোলা আহা। পিতা পুত্ৰ আগবঢ়ালে গোদরেজ এক্সপার্ট অরিজিনাল ভিভেল সোপ আব সমঝোতা নহি এসবিআই লাইভ সেলিব্রেট লাইভ আর রূপা ফ্রন্ট লাইন আব নয়ে অবতার মে।